আগতে 2018 চনৰ পৰা আৰম্ভ কৰি 2019 চনত মোক মানে বিনা কাৰণত এটা মোক মানে অভিযোগ দিছিলে। সেই অভিযোগ দিয়াৰ সময়ত কাৰণ মই এটা মানি লোৱা নাছিলোঁ। সেই মৰ্মে আমি হাইকোৰ্টৰ দ্বাৰা দি আমি আপীল কৰিলোঁ। আপীল কৰা মৰ্মে আজি তেওঁ আমাৰ যিখিনি কৰিবলগীয়া কাম আছে সেইখিনি কৰি পেলাই আমাৰ এতিয়া গোটেই কথাখিনি আমাৰ এডভকেট মহোদয়ে ক'ব আৰু তেখেতৰ জৰিয়তে আপোনাক সবিশেষ জানিব। আৰু লগতে যিখিনি মোক ব্লেম দিয়া হৈছিল সেই ব্লেমত যিকেইজন মানুহ তেওঁ মোৰ ওপৰত তেওঁলোকে বিৰোধিতা কৰিছিলে তেওঁ উচিত খাচিয়াটো মই বিচাৰিছোঁ। আৰু সেইটোৰ কাৰণে মই এতিয়া আমাৰ উচ্চ ন্যায়ালয়ে নিশ্চয় এটা তদন্ত কাৰণে এটা আগবঢ়াইছে। আপুনি যিটো ৰাজনৈতিক পথত জড়িত তোমাৰ ৰাজনৈতিক শক্তি আপোনাৰ বিৰুদ্ধে ষড়যন্ত্ৰত লিপ্ত হৈছিল সেই সময়ত হৈছিল যি সময়ত মোৰ ইলেকশ্যনৰ আগমুহূৰ্তত এই ষড়যন্ত্ৰকাৰীয়ে আৰু কিবা কাৰণত মই কাম কৰি ৰাজনৈতিক মোৰ যিটো হেৰি আছিলে সেইটো তেওঁলোকে অলপ নষ্ট কৰাৰ চেষ্টা এটা কৰিছিলে। কিন্তু মই ৰাজ্যক মানুহে বিশ্বাস কৰা নাছিল আৰু মই তেনেকুৱা ব্যক্তি নহয়। মই এজন প্ৰাক্তন সৈনিক হিচাপে ভাৰতৰ পৰম্পৰা চক্ৰ প্ৰদান কৰি অহা সৈনিকে সেই কামবিলাকৰ ওপৰত লিপ্ত হৈ নাথাকে। তাৰ কাৰণে আজি মই অকল ৰাইজৰ পৰা মাথা উঠাই তুলিব পৰা হৈছোঁ, মূৰ উঠাই তুলিব পৰা হৈছোঁ। তাত কোনো মানুহে মোক আজিলৈকে মই ৰাইজৰ মানুহবিলাকে একো কোৱা নাই আৰু ৰাইজৰ আঁকলি লৈছে। নেক্সট পৰৱৰ্তী ইলেকশ্যনটো মই চিলাই পেলাই এইবাৰ আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ পৰা মোক আমি এম চি দিছে আৰু সেইমানে মই চলি আছোঁ। আমাৰ অধ্যক্ষ মহোদয়ে গোটেই কথাখিনি আপোনালোকক বিৱৰি ক'ব, সেইমতে আপোনালোকে ওপৰত সাতগড় থানাত সাতগড় পি এছ 125/2019 আণ্ডাৰ ছেকশ্যন 376, 354 আৰু পক্সো ছেকশ্যনৰ 6 নম্বৰ ধাৰাত এটা গছৰ পঞ্জীভুক্ত হৈছিল। সেই মৰ্মে তেখেতে তেতিয়া 57 ডেজ তেখেতে জেলতো গৈছিলে। তাৰপিছত আমি এজাহাৰখনৰ যিটো বিসংগতি বা কোৰ্টে যেতিয়া আমাৰ বেইল এপ্লিকেশ্যনৰ বেইলৰ অৰ্ডাৰত ছোৱালীজনীৰ জবানবন্দী ন্যায়াধীশৰ ওপৰত দিয়া জবানবন্দী 164 মৰ্মে কৈছিলে যে এই ঘনশ্যাম দাসে ধৰ্ষণত অভিযুক্ত নহয়, ঘনশ্যাম দাসক মই চিনি নাপাওঁ। তাৰপিছত আমি লগত গুৱাহাটী উচ্চ ন্যায়ালয়ত আমি সেই গছৰটো প্ৰত্যাহাৰ কৰাৰ বাবে আমি ক্রিমিনেল পিটিশ্যন 1418/2019 হিচাপে এটা গছৰ পঞ্জীভুক্ত কৰিছিলোঁ। সেই গছৰটো চলি আছিলে। চলি থকাৰ পিছত মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ অচিন্ত মল্ল বুজৰ বৰুৱাৰ আদালতত 8 তাৰিখে 86 নম্বৰ আইটেম হিচাপত তালিকাভুক্ত হৈ আহিছিলে আৰু কোৰ্টে সমগ্ৰ তথ্য পাতি আৰু এজাহাৰখনৰ যি অসম্পূৰ্ণতা বিসংগতি আৰু যিজন অভিযোগকাৰী আচলতে ছোৱালীজনী নাছিল, এটা এন জি অ'ই অভিযোগ দিছিলে, উৎসাহ নামৰ এটা এন জি অ'ই মিগুৱেল কুয়া নামৰ এজন ব্যক্তিয়ে এই অভিযোগটো দিছিলে। তেওঁলোকৰ জবানবন্দী আৰু ছোৱালীজনীৰ জবানবন্দী আৰু এখেতৰ অভিযুক্ত ঘনশ্যাম দাসৰ যি ডি এন এ টেষ্ট ৰিপৰ্ট, সেই টেষ্ট ৰিপৰ্টত যেতিয়া নিগেটিভ পাইছিলে সেই সকলো তথ্য পাতি চালি জাৰি চাই সেই এজাহাৰখন আদালতে যোৱা 8 তাৰিখে মহামান্য উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ অচিন্ত মল্ল বুজৰপুৰৰ আদালতে এজাহাৰখন ৰদ কৰিছে অৰ্থাৎ প্ৰত্যাহাৰ কৰিছে। আৰু অসম আৰক্ষীৰ ওপৰত কোৰ্টে এটা অবজাৰ্ভেশ্যন ৰাখিছে যে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ অভিযোগৰ ক্ষেত্ৰত সদায় পুলিচ প্ৰশাসনে গুৰুত্বপূৰ্ণভাৱে তদন্ত প্ৰক্ৰিয়া আগবঢ়াব লাগে যাতে নিৰীহ কোনো ব্যক্তি মানে হাৰাশাস্তিৰ সন্মুখীন নহয় আৰু ঘটনা যাতে উচিত অপৰাধীয়ে শাস্তি পায়। গতিকে এনেকুৱা ধৰণৰ ঘটনাবিলাক এটা পুংখানুপুংখ তদন্তৰ বাবে কোৰ্টে নিৰ্দেশ প্ৰদান কৰিছে। গতিকে আমি মহামান্য উচ্চ ন্যায়ালয়ৰ যি ৰায়দান, সেই ৰায়দানত আমি যথেষ্ট আনন্দিত হৈছোঁ। আচলতে আমাৰ সেই সময়ৰ আছামী বৰ্তমান কাৰ্য বি টি চিৰ কাৰ্যবাহী সদস্য ঘনশ্যাম দাসে আজি 2019 চনৰ পৰা যি ন্যায়িক প্ৰক্ৰিয়াৰ মাজত আজি তেওঁ ন্যায় লাভ কৰিলে, তেওঁৰ যিটো ভাৱমূৰ্তি ম্লান হ'ল সমাজত, তেওঁৰ যিটো মানসিক শাৰীৰিক যি হাৰাশাস্তি হ'ল তাৰ বাবে তেওঁ পৰৱৰ্তী পৰ্যায়ত নিশ্চয় পদক্ষেপ আগবঢ়াব, এইখিনিয়ে মোৰ ক'বলগীয়া।